কলিয়াবৰত পুনৰ বাঘৰ সন্ত্ৰাস। এবাৰ বাঘৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে এটা প্ৰকাণ্ড হাড় গৰু। গৰুটোক নিধনৰ চেষ্টা চলায় যদিও বিফল হয় বাঘটো। বাঘৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হাড় গৰুটোৰ চিকিৎসাৰ ব্যৱস্থা কৰে চাহ বাগিচাখনৰ একাংশ লোকে। স্থানীয় ৰাইজে বৰঙণি সংগ্ৰহ কৰি চিকিৎসাৰ ব্যৱস্থা কৰে গৰুটো। ঘটনাস্থলীত পশুধন সাৰথি বাহনেৰে পশু চিকিৎসকৰ দল উপস্থিত হৈ গৰুটোক প্ৰদান কৰে চিকিৎসা। বাঘৰ আক্ৰমণৰ পৰা ৰক্ষা পৰা গৰুটোৰ আশু আৰোগ্য কামনা কৰি এক সকামৰো আয়োজন কৰে স্থানীয় লোককেইজন। উল্লেখযোগ্য যে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে দীৰ্ঘদিন ধৰি আশ্ৰয় লৈ আছিল কলিয়াবৰ চাহ বাগিচাত। গৰুটো মানে আমাৰ পাতচিঙা মানুহ আছিলে। পাতচিঙা মানে যোগালীকেইটা চালেই যে পাতচিঙা অৱস্থাত পাত ভৰোৱা টাইমত যোগালীবিলাক চাই আছিলে। চোৱাৰ টাইমতে সিহঁতে ক'লে কি বোলে বাঘে গৰুবিলাক ধৰি লৈ পেলাই গৰুক। গৰু ধৰাৰ পিছত মানে চিঞৰিলে। চিঞৰাৰ পিছত মানে সিহঁতে গৰুৱে খেদিবৰ কাৰণে নাই বাঘৰ লগতে লাগি আছে দুইটা একদম বৰাবৰ লাগিলে। মানে খুচি পেলাই তাক মানে আঁতৰাই দিলে, তেতিয়াই গৰুখিনি উভৰি আহিছে।